আছে আইচেংফা চ'ক আচলতে নিশ্চিতভাৱে আমি পুৱাৰ পৰা যি ঐতিহাসিক চৰাইদেউ মৈদাম সেই চৰাইদেউ মৈদামৰ পৰা পোনপটীয়া যি পৰিৱেশটো সেই পৰিৱেশটো এই মুহূৰ্তত প্ৰতিদিনৰ দৰ্শকসকলক দেখাই থকা হৈছিলে যিহেতু যিহেতু ছশ বছৰীয়া আহোম ৰাজত্বৰ স্বৰ্ণীল ইতিহাস উজ্জীৱিত হৈ থকা ঐতিহাসিক চৰাইদেউ মৈদাম আৰু এই চৰাইদেউ মৈদামত আজি যি ইউনেস্কোৰ যি বিশ্ব ঐতিহ্য ক্ষেত্ৰলৈ দিয়াৰ পিছতে আচলতে ঐতিহাসিক যি চৰাইদেউ মৈদাম সেই চৰাইদেউ মৈদামত বিভিন্ন ইয়াৰ যিসকল স্থানীয় ৰাইজ সেই স্থানীয় ৰাইজৰ লগতে দল সংগঠন মন্ত্ৰী বিধায়কৰ লগতে সকলো আচলতে উৎফুল্লিত হোৱা পৰিৱেশ আমি ইতিমধ্যে প্ৰতিটো টাইমত দেখা দৰ্শকসকলক দেখাইছোঁ এই মুহূৰ্তত চৰাইদেউ এগৰাকী স্থানীয় ব্যক্তি আছে মই আপোনাৰ পৰা জানিব ভাবিম আজিৰ পৰা চৰাইদেউবাসীবাসীৰ বাবে এটা নতুন উপহাৰ কি ক'ব এই মুহূৰ্তত হয় আমি বহু বছৰৰ অপেক্ষাৰ মূৰত আজি আমাৰ স্থানীয় ৰাইজে আজি চৰাইদেউ মৈদাম অঞ্চলক লৈ যিটো গৌৰৱ আজি বিশ্বত আজি জিলিকি উঠিলে তাৰ কাৰণে আমি সঁচাই বহুত গৌৰাম্বিত হৈছোঁ আৰু উৎফুল্লিত হৈছোঁ আজি পুৱাৰ পৰা এই শুভবাৰ্তাটো পাবৰ কাৰণে বিভিন্ন ঠাইৰ পৰা আজি জনসমাগম মৈদামথলীত হৈছেহি লগতে মন্ত্ৰী বিধায়ক দল সংগঠন সকলো প্ৰতিনিধি আজি ইয়াত সমবেত হৈ আজি ঐতিহাসিক এই ক্ষণটোৰ কাৰণে তেওঁলোকে উপস্থিত হৈছিলেহি যেতিয়াই আমি প্ৰায় এঘাৰ বজাৰ ভিতৰত যেতিয়া আমি জানিব পাৰিলোঁ যে চৰাইদেউ মৈদাম প্ৰাংগণে বিশ্ব ঐতিহ্য ক্ষেত্ৰত নাম অন্তৰ্ভুক্তিত হৈছে তেতিয়াই দেখিছোঁ যে ইয়াত এটা এনে ইমান ধুনীয়া উৎফুল্লিত হৈ পৰিছে ঢোল ঢোলে দগৰে নাচে বাগৰে মৃদং খোলে সকলো ফালৰ পৰা যিটো উৎসাহ এটা উৎসৱমুখৰ পৰিৱেশ সৃষ্টি হৈছে তাৰ কাৰণে সঁচাকৈয়ে আমি খুব আনন্দিত হৈছোঁ আৰু আমি এই মুহূৰ্ততে ভাৰতবাসী তথা অসমবাসী তথা ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব বিশ্ব শৰ্মা ডাঙৰীয়া লগতে পত্নতাত্বিক বিভাগৰ সকলো বিষয়ববীয়াক আমাৰ ফালৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ